হেল্ল' বন্ধুসকল, স্বাগতম জনাইছোঁ আপোনালোকক পুনৰবাৰ এক্সাম প্ৰস্তুতি নামৰ চেনেলটিৰ তৰফৰ পৰা। বন্ধুসকল, আজি মই আপোনালোকৰ আগত পুনৰবাৰ আলোচনা কৰিম কম্পিউটাৰ এৱেৰনেছৰ লগত জড়িত 20টা গুৰুত্বপূৰ্ণ প্ৰশ্ন, যিকেইটা প্ৰশ্ন হয়তো আপোনালোকৰ আহিবলগীয়া এপিডিচিয়েল পৰীক্ষাৰ লগতে এছ আই পৰীক্ষা লগতে হাইকোৰ্টৰ পৰীক্ষা, যিসকলে এল ডি এ টাইপিষ্টত এপ্লাই কৰিছে তেওঁলোকৰ কাৰণেও গুৰুত্বপূৰ্ণ হ'ব পাৰে। চ' দেৰি নকৰি আৰম্ভ কৰোঁ ভিডিঅ'টি। আৰু এটা কথা কৈ থওঁ তাৰ আগতে, আৰু কম্পিউটাৰ এৱেৰনেছৰ লগত জড়িত ভিডিঅ' মই বহুত দিছোঁ চেনেলটোত, গতিকে এইটো হৈছে সপ্তম পাৰ্ট। আপোনালোকে যদি আগৰ পাৰ্টকেইটা চোৱা নাই তেনেহ'লে ডেছক্ৰিপশ্যনত গৈ কিনে পাৰ্টকেইটা চাই ল'ব পাৰে, লগতে ভিডিঅ'টি PDFও ডাউনলোড কৰি ল'ব পাৰে। তো আশা কৰিছোঁ আপুনি ভিডিঅ'টি শেষলৈকে চাব, ভাল পালে আপুনি লাইক কৰিব ভিডিঅ'টি, লগতে আপোনাৰ বন্ধুবৰ্গ যিসকলে এইবিলাক পৰীক্ষা দিম বুলি ভাবি আছে তেওঁলোকৰ কাৰণেও অলপ সহায় হ'ব বুলি শ্বেয়াৰ কৰি দিব, লগতে চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ একেবাৰে নাপাহৰে যেন। আজি ভিডিঅ'টি প্ৰথম প্ৰশ্নটি হৈছে চি পি ইউৰ প্ৰধান কাম হৈছে কেৰি আউট প্ৰগ্ৰেম ইনষ্ট্ৰাকশ্যনছ, এইটো ৰাইট হয়। ষ্ট'ৰ ডাটা ইনফৰমেশ্যন ফৰ ফিউচাৰ ইউজ, এইটো ৰং হয়। এণ্ড অপশ্যন নম্বৰ চি কি আছে, প্ৰচেছ ডাটা এণ্ড ইনফৰমেশ্যন, এইটো ৰাইট হয়। চ' এ আৰু চি ৰাইট। চ' চি পি ইউৰ প্ৰধান কাম হৈছে এই দুটা, অপশ্যন নম্বৰ এ আৰ ৰাইট ৰাইট আৰু অপশ্যন নম্বৰ চি ৰাইট। চ' ৰাইট এনচাৰটো কি হ'ব এতিয়া, ডি এ আৰ চি দুয়োটাই। চি পি ইউ প্ৰধান কাম হৈছে কেৰি আউট প্ৰগ্ৰেম ইনষ্ট্ৰাকশ্যনছ এণ্ড প্ৰচেছ ডাটা এণ্ড ইনফৰমেশ্যন, ঠিক আছে। আজিৰ ভিডিঅ'টোৰ দ্বিতীয় প্ৰশ্নটো কি বাৰু, দ্বিতীয় প্ৰশ্ন হৈছে এইটো কি আছে, কম্পিউটাৰ মনিটৰ ইজ এ হোৱাট, কম্পিউটাৰ মনিটৰ এটা কি বাৰু, কম্পিউটাৰ মনিটৰ হৈছে এটা আউটপুট, ঠিক আছে, কম্পিউটাৰ মনিটৰ ইজ এ আউটপুট। নেক্সট নাম্বাৰ থ্ৰী কি আছে, দেশক প্ৰায়ে ছিলেক্ট বা হাইলাইট কৰিবলৈ ব্যৱহাৰ কৰা হয়। আমি যে কম্পিউটাৰবিলাকত যি ধৰা হওক যেনিবা মাইক্ৰছফ্ট ৱৰ্ড, তাত আমি বিভিন্ন ধৰণৰ আখৰ লিখোঁ, আখৰবিলাক আমি ডাঙৰ সৰু সৰু কৰিবৰ কাৰণে বা কিবা তাৰ ফৰ্মেটবিলাক সলনি কৰিব কাৰণে কি কৰিব লাগে, তাক ছিলেক্ট কৰি ল'ব লাগে প্ৰথমতে। এই ছিলেক্ট কৰা, হাইলাইট কৰা এই কামটো বাৰু এই অপশ্যনকেইটাৰ ভিতৰত কোনটো অপশ্যনে দিয়ে, মানে কোনটো অপশ্যনৰ সহায়ত কৰা হয়, সেইটো হৈছে মাউচ। মাউচৰ সহায়ত আমি সেই আখৰবিলাক ছিলেক্ট বা হাইলাইট কৰিব পাৰোঁ, ঠিক আছে। চ' উত্তৰটো কি হ'ব, মাউচ, অপশ্যন নম্বৰ চি ইজ দ্য ৰাইট এনচাৰ, অৰ্থাৎ মাউচক প্ৰায়ে ছিলেক্ট বা হাইলাইট কৰিবলৈ ব্যৱহাৰ কৰা হয়। নেক্সট আমি চাৰি নম্বৰ কুৱেশ্যনটো লৈ আহোঁ। চাৰি নম্বৰ কুৱেশ্যনটো কি আছে, ডেছ মানে হ'ল প্ৰায় 1 বিলিয়ন বাইটছ, মানে 1 বিলিয়ন বাইটছত কিমান কিলোবাইট থাকে, বিট থাকে, গিগাবাইট থাকে, মেগাবাইট থাকে, এতিয়া কিমান থাকিব বাৰু, 1 গিগাবাইট মানে হ'ল 1 বিলিয়ন বাইটছ, অৰ্থাৎ 1 গিগাবাইটত কি থাকে, 1 বিলিয়ন বাইটছ থাকে। গিগাবাইট মানে হৈছে জিবি, আমি যাক জিবি বুলি কওঁ, 1 জিবি, 2 জিবি, 3 জিবি, 4 জিবি টাইপৰ যিটো ফৰ্মেট ইউনিট, সেইটো হৈছে গিগাবাইট, যাক আমি চমুকৈ জিবি বুলি ক'ব পাৰোঁ। চ' 1 জিবি ইজ ইকুৱেল টু 1 বিলিয়ন বাইটছ, ৰাইট এনচাৰটো হৈছে এতিয়া গিগাবাইট। ইয়াত 1 গিগাবাইট বুলি নাই যদিও এই গিগাবাইটটোৱে 1 গিগাবাইটকে বুজাইছে, ঠিক আছে। নেক্সট আমি 5 নম্বৰ কুৱেশ্যনটো লৈ আহোঁ। 5 নম্বৰ কুৱেশ্যনটো কি আছে, দ্য লোৱেষ্ট ইনফৰমেশ্যন ইউনিট অফ কম্পিউটাৰ ইজ হোৱাট, দ্য লোৱেষ্ট ইনফৰমেশ্যন ইউনিট অফ কম্পিউটাৰ ইজ বিট, একেবাৰে লোৱেষ্ট ইনফৰমেশ্যন মানে কম্পিউটাৰত যিবিলাক তথ্য সংগ্ৰহ মানে সংগৃহীত হৈ থাকে সেই তথ্যবিলাকৰ একেবাৰে সৰু এককটো কি বাৰু, সেই সৰু এককটো হৈছে যেনেকৈ জি বি থাকে, টি বি থাকে, এম বি থাকে, ঠিক তেনেকৈ এটা বিট হৈছে এটা তথ্যবিলাকৰ একক। চ' একেবাৰে সৰুটো হৈছে বিট। চ' দ্য ৰাইট এনচাৰ ইজ বিট, অপশ্যন নম্বৰ চি ইজ দ্য ৰাইট এনচাৰ, দ্য লোৱেষ্ট ইনফৰমেশ্যন ইউনিট অফ কম্পিউটাৰ ইজ বিট, ঠিক আছে। নেক্সট আমি 6 নম্বৰ কুৱেশ্যনটোলৈ আহোঁ। 6 নম্বৰ কুৱেশ্যনটো কি আছে, ৱেবছাইটছ হোম পেজ ইজ হোৱাট, মানে ৱেবছাইটৰ যিটো হোম পেজ বুলি আমি শুনি থাকোঁ বা আমি পাই থাকোঁ, য'ত মানে এটা ঘৰৰ নিচিনা এনেকুৱা থাকে এই টাইপৰ, তাক মানে কি বুলি, মানে সেই বস্তুটো কি বাৰু, অপশ্যনকেইটাৰ ভিতৰত কি হ'ব পাৰে, সেই হোম পেজটো হৈছে লাৰ্জেষ্ট পেজ নে লাষ্ট পেজ নে ফাৰ্ষ্ট পেজ নে দ্য মোষ্ট কালাৰফুল পেজ, উত্তৰটো হ'ব দ্য ফাৰ্ষ্ট পেজ। আপোনালোক বহুতে হয়তো গুগল ক্ৰম ইউজ কৰে, গুগল ক্ৰমত আপোনালোকে যদি ফাৰ্ষ্ট ইউজ কৰে তাৰমানে ফাৰ্ষ্ট অপেন কৰে তেতিয়া কি দেখিব, এনেকুৱা এটা ইণ্টাৰফেচ দেখিব, আৰু এই ইণ্টাৰফেচটো হৈছে গুগলৰ হোম পেজ। চ' কি হ'ল এতিয়া, যিটো ফাৰ্ষ্টতে ওলায়, চ' দ্য ফাৰ্ষ্ট পেজ ইজ দ্য ৱেবছাইটছ হোম পেজ, ঠিক আছে। চ' ৱেবছাইটবিলাকৰ যিবিলাক হোম পেজ বুলি কোৱা হয় সেইটো হৈছে ৱেবছাইটটো খোলোঁতে যিটো পেজ প্ৰথমতে খোল খায় সেইটো হৈছে ৱেবছাইটবিলাকৰ হোম পেজ। চ' অপশ্যন নম্বৰ চি ইজ দ্য ৰাইট এনচাৰ, দ্য ফাৰ্ষ্ট পেজ ইজ দ্য হোম পেজ অফ এনি ৱেবছাইট।
এটা কুৱেশ্যন আহিব পাৰে ওলোটাকে, যে দ্য ফাৰ্ষ্ট পেজ ইজ হোৱাট, দ্য ফাৰ্ষ্ট পেজ ইজ দ্য ৱেবছাইট হোম পেজ, ঠিক আছে, এনেকুৱাও কুৱেশ্যনটো আহিব পাৰে। নেক্সট আমি সাত নম্বৰ কুৱেশ্যন দিলে আহোঁ। সাত নম্বৰ কুৱেশ্যনটো কি আছে বাৰু চাই লওঁ, এইটো আছে অলপ টাফ কুৱেশ্যন। ষ্টেণ্ডাৰ্ড প্ৰট'কল অফ ইণ্টাৰনেট ইজ হোৱাট, ষ্টেণ্ডাৰ্ড প্ৰট'কল অফ ইণ্টাৰনেট ইজ, আপোনালোকে মনত ৰাখিব, এইটো হৈছে TCP/IP। TCP/IP নামৰ এটা প্ৰট'কল হৈছে ইণ্টাৰনেটৰ এটা প্ৰামাণিক প্ৰট'কল। প্ৰট'কল মানে কিবা এটা আদি লেখা বুলি কোৱা হয় একচুৱেলি অসমীয়াত। প্ৰট'কল মানে কিবা এটা নিয়ম নীতি হয়, যিটো নিয়ম নীতিৰ মতে ইণ্টাৰনেট চলে। চ' TCP/IP হৈছে সেইটো এটা, সেইটো হৈছে এটা নিয়ম, আপোনালোকে এইটো মনত ৰাখিব, বহুত বুজিব দৰকাৰ নাই। ষ্টেণ্ডাৰ্ড প্ৰট'কল অফ ইণ্টাৰনেট ইজ TCP/IP। মানে মই চমুকৈ কৈ থৈ দিছোঁ আপোনালোকক, যেনেকৈ আমি কলেজ স্কুলত গ'লে ইউনিফৰ্ম পিন্ধি যাব লাগে, সেইটো হৈছে এটা প্ৰট'কল। ঠিক তেনেদৰে ইণ্টাৰনেটৰ কিছুমান প্ৰট'কল থাকে, কিন্তু মেইন প্ৰট'কলটো হৈছে কি, TCP/IP, তেনেকৈ মনত ৰাখিব পাৰে, TCP/IP, ঠিক আছে। নেক্সট আমি আঠ নম্বৰ কুৱেশ্যনটোলৈ আহোঁ। আঠ নম্বৰ কুৱেশ্যনটো কি আছে বাৰু, ফুল ফৰ্ম অফ CD, আপোনালোকে নিশ্চয় দেখিছে CD। এই CD ফুল ফৰ্মটো কি বাৰু, CD ফুল ফৰ্মটো হৈছে কম্পেক্ট ডিস্ক। কম্পেক্ট মানে সন্নিৱিষ্ট হৈ থকা, তাত যিহেতু গান, ভিডিঅ', ছবি এইবিলাক সন্নিৱিষ্ট কৰি থ'ব পাৰি এটা CD-ত, অৰ্থাৎ সন্নিৱিষ্ট মানে কি, ইংলিছৰ প্ৰতিশব্দটো হৈছে কম্পেক্ট। চ' কম্পেক্ট নামটো দিছে কম্পেক্ট ডিস্ক, এতিয়া CD ফুল ফৰ্মটো হৈছে কম্পেক্ট ডিস্ক। নেক্সট আৰু ন নম্বৰ কুৱেশ্যনটো কি আছে, ন নম্বৰ কুৱেশ্যনটো আছে ফুল ফৰ্ম অফ ৰোম। ফুল ফৰ্ম অফ ৰোম ইজ হোৱাট, ফুল ফৰ্ম অফ ৰোম ইজ ৰিড অনলি মেমৰি। ৰিড অনলি মেমৰি হৈছে ৰোমৰ ফুল ফৰ্ম। নেক্সট আমি দহ নম্বৰ কুৱেশ্যনটোলৈ আহোঁ। দহ নম্বৰ কুৱেশ্যনটো কি আছে, এটা ইণ্টাৰেষ্টিং কুৱেশ্যন, PPM কোনটো মেচিনৰ স্পীড ইউনিট। PPM হৈছে প্ৰিণ্টাৰৰ স্পীড ইউনিট, মানে এটা প্ৰিণ্টাৰ এক মিনিটত কিমান পেজ মানে উলিয়াব পাৰে, প্ৰিণ্ট আউট কৰিব পাৰে, তাৰ জোখ এটা হৈছে PPM। PPM মানে হৈছে পেজ পাৰ মিনিট, পেজ পাৰ মিনিট, মানে এক মিনিটত কিমান পেজ উলিয়াব পাৰে, সেইটোৰ দ্বাৰা এটা প্ৰিণ্টাৰৰ স্পীডটো জোখা হয়। এতিয়া PPM কোনটো মেচিনৰ স্পীড ইউনিট হয়, PPM হৈছে প্ৰিণ্টাৰৰ স্পীড ইউনিট। এই PPMৰ আৰু এটা ফুল ফৰ্ম আছে, সেইটো হৈছে পাৰ্টছ পাৰ মিলিয়ন। PPMৰ আৰু এটা ফুল হৈছে, ফুল ফৰ্ম কি আছে, পাৰ্টছ পাৰ মিলিয়ন। এইটো কেমিষ্ট্ৰীৰ লগত জড়িত PPM, সেইটো PPM, কিন্তু ইয়াৰ ক্ষেত্ৰত কি হ'ব, পেজ পাৰ মিনিট, মানে কিমান পেজ মানে এটা প্ৰিণ্টাৰে এক মিনিটত পেজ মানে প্ৰিণ্ট আউট কৰিব পাৰে, সেইটো হৈছে PPM। কিন্তু যদি আমি কেমিষ্ট্ৰীৰ কথা আলোচনা কৰোঁ তেনেহ'লে এই PPM মানে হ'ব পাৰ্টছ পাৰ মিলিয়ন, সেইটো এটা বেলেগ ছাবজেক্ট। এতিয়া নেক্সট আমি এশ নম্বৰ কুৱেশ্যনটোলৈ আহোঁ। এশ নম্বৰ কুৱেশ্যনটো কি আছে, MS Excelত ৰ' আৰু কলামৰ খণ্ডিতকৰণক কি বুলি জনা যায়। MS Excel আপোনালোকে নিশ্চয় জানে, তাত যিহেতু ৰ' আছে, এইবিলাক ৰ' আছে আৰু কলম আছে, সেই ৰ' আৰু কলমে ক্ৰছ কৰাৰ পিছত যিটো এটা গঠন হয়, ঘৰ এটা গঠন হয়, ঘৰটো কি বুলি কোৱা হয় বাৰু, সেইটো কোৱা হয় চেল বুলি। MS Excelত ৰ' আৰু কলমৰ খণ্ডিতকৰণক কোৱা হয় চেল বুলি, ঠিক আছে। নেক্সট আমি বাৰ নম্বৰ কুৱেশ্যনটোলৈ আহোঁ। বাৰ নম্বৰ কুৱেশ্যনটো কি আছে, ইণ্টাৰেষ্টিং কুৱেশ্যন, দ্য আউটপুট হুইচ কেন বি শ্ব'ন অন কম্পিউটাৰ স্ক্ৰীন ইজ কল্ড হোৱাট, দ্য আউটপুট হুইচ কেন বি শ্ব'ন অন কম্পিউটাৰ স্ক্ৰীন ইজ কল্ড হোৱাট, মানে কম্পিউটাৰ স্ক্ৰীনত আমি যিটো এটা আউটপুট দেখা পাওঁ, মানে কিবা এটা যেনিবা ডকুমেণ্ট দেখা পাওঁ, ডকুমেণ্ট এটা অ'পেন কৰিলোঁ যেনিবা এটি এনেকুৱা ধৰণৰ, সেই অ'পেন কৰা সেই ডকুমেণ্টটোক বাৰু কি বুলি কোৱা হয়, যিটো আমি অ'পেন কৰি চাব পাৰোঁ কম্পিউটাৰ ডিছপ্লেত বা মনিটৰত, সেইবোৰ সেইটো কি বুলি কোৱা হয় বাৰু, সেইটো কোৱা হয় ছফ্ট কপি বুলি। ছফ্ট কপি যিটো মানে প্ৰিণ্ট আউট কৰা নহয়, প্ৰিণ্ট আউট কৰিবৰ কাৰণে প্ৰস্তুত কৰি তোলা হয় কিন্তু নহয়, কিন্তু হাৰ্ড কপিটো হৈছে সেই প্ৰিণ্ট আউট, এই ছফ্ট কপিটোৰ যদি আমি প্ৰিণ্ট আউট কৰি উলিয়াওঁ তেনেহ'লে সেই প্ৰিণ্ট আউট কৰি উলিওৱা যিটো প্ৰিণ্ট হয় প্ৰিণ্টখনক কোৱা হ'ব হাৰ্ড কপি বুলি, ঠিক আছে। এতিয়া আমি যিবিলাক মাইক্ৰছফ্ট ৱৰ্ড বা এক্সেল বা পাৱাৰ পইণ্টত আমি যিবিলাক ডকুমেণ্ট আমি প্ৰস্তুত কৰি উলিয়াওঁ, সেইবিলাক যদি আমি ছেভ কৰি থওঁ, ছেভ কৰি কিনে পুনৰবাৰ অ'পেন কৰি লওঁ, তেনেহ'লে সেই অ'পেন কৰা যিটো যিটো আমি দেখা পাম অ'পেন কৰিলে, সেই দেখা পোৱা যিটো আউটপুট হয় সেই আউটপুটটোক কোৱা হয় ছফ্ট কপি বুলি। আৰু যেতিয়া আমি সেইবিলাক প্ৰিণ্ট কৰি উলিয়াম প্ৰিণ্টাৰ মেচিন এটাত, তেনেহ'লে সেইটো হ'ব তাৰ হাৰ্ড কপিটো, ঠিক আছে। গতিকে হাৰ্ড কপি মানে বুজিলে আপোনালোকে যিবিলাক প্ৰিণ্ট কৰি উলিওৱা হয়, যিটো আমি লাই চাব পাৰোঁ, হাতেৰে চুই চাব পাৰোঁ, সেইবিলাক হৈছে হাৰ্ড কপি, আৰু যিবিলাক আমি চুব নোৱাৰোঁ কিন্তু চাব পাৰোঁ, সেইবিলাক হৈছে ছফ্ট কপি। এতিয়া এনচাৰটো কি হ'ব, এই বাৰ নম্বৰ ক্ষেত্ৰত ছফ্ট কপি হ'ব, দ্য আউটপুট হুইচ কেন বি শ্ব'ন অন কম্পিউটাৰ স্ক্ৰীন ইজ কল্ড ছফ্ট কপি, ঠিক আছে। নেক্সট আমি তেৰ নম্বৰ কুৱেশ্যনটোলৈ আহোঁ। তেৰ নম্বৰ কুৱেশ্যনটো কি আছে, ইণ্টাৰেষ্টিং কুৱেশ্যন, দ্য বাৰ্ড নেম লেৰি ইজ দ্য চিম্বল অফ হুইচ IT কোম্পানী,
মানে লেৰি নামৰ এটা বাৰ্ড আছে, সেই বাৰ্ডটো বাৰু বা চৰাইটো কোনটো ইনফৰ্মেশ্যন টেকনলজি কোম্পানীৰ এটা কি হয় চিম্বল হয়, সেইটো হৈছে নিশ্চয় দেখিছে ছবিটো আপোনালোকে সকলোৱে, যিটো নিশ্চয় দেখিছে সেইটো হৈছে টুইটাৰ, টুইটাৰ কোম্পানীৰ চিম্বল হয় এই লেৰি নামৰ বাৰ্ডটো, মনত ৰাখিব এইটো। নেক্সট আমি 14 নম্বৰ কোৱেশ্যনটোলৈ আহোঁ। 14 নম্বৰ কোৱেশ্যনটো কি আছে, ইউ পি এছ ফুল ফৰ্ম ইজ ৱাট, ইউ পি এছে থাকে কম্পিউটাৰবিলাকৰ একদম চিপিইউটোৰ কাষতে থাকে, লেপটপত নহয় হেৰি থাকে, যিবিলাক ডেস্কটপ থাকে সেইবিলাকত মানে কি থাকে, এটা ইউ পি এছ থাকে। সেই ইউ পি এছৰ ফুল ফৰ্মটো কি বাৰু, ইউ পি এছৰ ফুল ফৰ্মটো হৈছে আন ইণ্টাৰপ্টেড পাৱাৰ ছাপ্লাই বা আন ইণ্টাৰপ্টেবল বুলি ক'ব পাৰি। যদি আন ইণ্টাৰপ্টেবল থাকে নহয় তেনেহ'লে আন ইণ্টাৰপ্টেবল হ'ল হয়, কিন্তু ইয়াত কি আছে আন ইণ্টাৰপ্টেড পাৱাৰ ছাপ্লাই অৰ্থাৎ নিৰৱচ্ছিন্ন শক্তিৰ যোগান অসমীয়াত ক'ব গ'লে, ঠিক আছে। ইউ পি এছৰ ফুল ফৰ্ম হৈছে নিৰৱচ্ছিন্ন শক্তিৰ যোগান অৰ্থাৎ আন ইণ্টাৰপ্টেড পাৱাৰ ছাপ্লাই, অপশ্যন নম্বৰ চি ইজ দ্য ৰাইট এনচাৰ। নেক্সট আমি 15 নম্বৰ কোৱেশ্যনটো আহোঁ। 15 নম্বৰ কোৱেশ্যনটো কি আছে, ইন হুইচ বাৰ উইণ্ডোজ ষ্টাৰ্ট কি ইজ লোকেটেড, উইণ্ডোজ যিবিলাক ষ্টাৰ্ট কি থাকে, আমি ষ্টাৰ্ট কি নিশ্চয় জানো, ষ্টাৰ্ট কিটো ক'ত থাকে বাৰু, এইটো হৈছে ষ্টাৰ্ট কি, এই ষ্টাৰ্ট কিটো থাকে উইণ্ডোৰ টাক্স পাৰত, এইটো কমনলি ক'ত থাকে, টাক্স পাৱাৰত থাকে উইণ্ডোৰ ষ্টাৰ্ট কিটো। নেক্সট 16 নম্বৰ কোৱেশ্যনটো কি আছে, হু ৱাজ দ্য ইনভেণ্টৰ অফ WWW ফুল ফৰ্মটো আপোনালোকে জানেনে বাৰু, নিশ্চয় জানে, সেই ফুল ফৰ্মটো হৈছে ৱৰ্ল্ড ৱাইড ৱেব। আৰু ইয়াক প্ৰথম কোনে উদ্ভাৱন কৰিছিল, টিম বাৰ্নাৰ্ছ লিয়ে, টিম বাৰ্নাৰ্ছ লিয়ে উদ্ভাৱন কৰিছিল WWW অৰ্থাৎ ৱৰ্ল্ড ৱাইড ৱেব, ঠিক আছে, 1890 তেখেতে এইটো উদ্ভাৱন কৰিছিল। নেক্সট 17 নম্বৰ কোৱেশ্যনটো কি আছে, ISP ফুল ফৰ্ম ইজ ৱাট, ISP ফুল ফৰ্ম ইজ ইণ্টাৰনেট ছাৰ্ভিচ প্ৰভাইডাৰ, ইণ্টাৰনেট ছাৰ্ভিচ প্ৰভাইডাৰ কোৱা হয় ISP বুলি। নেক্সট 18 নম্বৰ কোৱেশ্যনটো কি আছে, 18 নম্বৰ কোৱেশ্যনটো হৈছে মাইক্ৰ'ছফ্টৰ হেডকোৱাৰ্টাৰ ক'ত আছে সুধিছে, হেডকোৱাৰ্টাৰ অফ মাইক্ৰ'ছফ্ট ইজ লোকেটেড ইন, মানে যিটো মাইক্ৰ'ছফ্টৰ মেইন হেডকোৱাৰ্টাৰ সেইটো আছে ৰেডমণ্ড ৱাশ্বিংটন USA, আমেৰিকা যুক্তৰাষ্ট্ৰৰ ৱাশ্বিংটনৰ ৰেডমণ্ড নামৰ ঠাইত কি আছে মাইক্ৰ'ছফ্টৰ হেডকোৱাৰ্টাৰ আছে। মাইক্ৰ'ছফ্ট হৈছে উইণ্ডোজৰ যিবিলাক আমাৰ অপাৰেটিং ছিষ্টেম আছে, উইণ্ডোজ তাৰ মানে উদ্ভাৱক, তেওঁলোকে সেইবোৰ প্ৰস্তুত কৰি উলিয়ায়, লগতে বিভিন্ন ধৰণৰ ছফ্টৱেৰ প্ৰস্তুত কৰি উলিয়ায় মাইক্ৰ'ছফ্টে, জানে নিশ্চয় এইটো। নেক্সট 19 নম্বৰ কোৱেশ্যন ঠিক আছে, হুইচ অফ দ্য ফলোয়িং ইজ কল দ্য স্পেচিয়েল কেৰেক্টাৰ্ছ, তলত দিয়া কোনকেইটা অপশ্যনৰ ভিতৰত স্পেচিয়েল কেৰেক্টাৰ হয় বাৰু, উত্তৰটো হৈছে অপশ্যন নম্বৰ চি, এইটো ষ্টাৰ এন আৰু ডলাৰ চিনটো, এইবিলাক কি হয় স্পেচিয়েল কেৰেক্টাৰ হয় কম্পিউটাৰৰ ভাষাত, ঠিক আছে। যেতিয়া আমি কম্পিউটাৰ কিছুমান পাছৱৰ্ড দিবলগীয়া হয় তেতিয়া কি কোৱা হয়, যদি আমি পাছৱৰ্ডৰ ঠাইত ষ্টাৰ দি দিওঁ তেনেহ'লে কি ক'ব, ষ্টাৰবিলাক কেতিয়াও পাছৱৰ্ড হ'ব নোৱাৰে, এইবিলাক মানে স্পেচিয়েল কেৰেক্টাৰ হয়, সেইকাৰণে আমি তাক পাছৱৰ্ড হিচাপে ব্যৱহাৰ কৰিব নোৱাৰোঁ। এতিয়া উত্তৰটো কি হ'ব, জাষ্ট জানি থওক স্পেচিয়েল কেৰেক্টাৰবিলাক হৈছে এইটো ষ্টাৰ এন ডলাৰ এইবিলাক, অপশ্যন নম্বৰ চি ইজ দ্য ৰাইট এনচাৰ। আহোঁ আমি ভিডিঅ'টোৰ একেবাৰে শেষৰ প্ৰশ্নটিলৈ। শেষৰ প্ৰশ্নটো কি আছে, উইণ্ডোজ XP ইণ্ডিকেটছ, মানে উইণ্ডোজ XP আপোনালোকে নিশ্চয় জানে এটা অপাৰেটিং ছিষ্টেম হয়, সেই XP মানে কি বুজায়, XP কি বুজায়, এক্সপেৰিয়েঞ্চ বুজায়, XP বুজায় এক্সপেৰিয়েঞ্চ বুজায়, ঠিক আছে। বন্ধুসকল ধন্যবাদ একেবাৰে শেষলৈ ভিডিঅ'টো চোৱাৰ কাৰণে, আশা কৰোঁ আপুনি ভিডিঅ'টো ভাল পালে, ভাল পালে লাইক কৰিব পুনৰবাৰ কৈছোঁ, লগতে শ্বেয়াৰ কৰিবলৈ নাপাহৰে যেন, লগতে চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ একেবাৰে নাপাহৰে যেন। ধন্যবাদ পুনৰবাৰ, জয় অসম, জয় ভাৰত।